বহুত দিন আগৰ কথা। প্ৰিয়া দেউতা গোবিন্দৰ হৈতে বাহ কৰিছিল। তাইৰ মা মমতা কেইদিনমান আগতে ঢুকাইছিল। পইচাৰ অভাৱ আৰু দৰিদ্ৰতাৰ বাবে সঠিক চিকিৎসা নোপোৱাৰ বাবে মমতাৰ মৃত্যু হৈ গৈছিল। এদিনাখন পুত্ৰী প্ৰিয়া, কিমান দিন আৰু এনেকুৱাকৈ মন মাৰি থাকিবা? তুমি এনেকুৱাকৈ মন মাৰি থাকিলে তোমাৰ মাতো আৰু উভতি নাহে। দেউতা, আপুনি কয় কি ভগৱান ভাল মানুহৰ লগত সদায় ভাল কৰে, তেনেহলে ভগৱানে আমাৰ লগত এনেকুৱা কিয় কৰিলে? প্ৰিয়াৰ কথা গোবিন্দৰ ওচৰত কোনো উত্তৰ নাছিল। গোবিন্দৰ ঘৰৰ ওচৰতে হৰি নিজৰ স্ত্ৰী আৰু পুত্ৰৰ লগত বাস কৰিছিল। হঠাতে হৰিৰ মৃত্যু হৈ গ'ল। হৰিৰ স্ত্ৰী আৰু পুত্ৰ একদম অকলশৰীয়া হৈ গ'ল। তেতিয়াই এদিনাখন, কিয় নহয় মই কমলাৰ লগত বিয়া পাতি লওঁ, মোৰ পুত্ৰী প্ৰিয়াই মাৰ মৰম পাই যাব আৰু কমলাৰ পুত্ৰয়ে দেউতাৰ মৰম পাই যাব। নিজৰ মনৰ কথা সি কমলাক ক'লে। কমলাও বিয়াৰ বাবে ৰাজি হৈ গ'ল। দুয়োজন বিয়া কৰি ল'লে। সকলো ভালে চলি আছিল কি এদিনাখন হঠাতে মোহনৰ এটা এক্সিডেণ্টত মৃত্যু হৈ গ'ল। হে ভগৱান, প্ৰথমততো আপুনি মোৰ মাক মোৰ পৰা কাঢ়ি ল'লে আৰু এতিয়া মোৰ দেউতাকো মোৰ পৰা কাঢ়ি ল'লে। আপুনি মোৰ লগত এনেকুৱা কিয় কৰি আছে? মাত শুনা পাই কমলা নিজৰ পুত্ৰ মুন্নাৰ লগত আহিল আৰু ক'লে, ওলাই যোৱা মোৰ ঘৰৰ পৰা, মোৰ স্বামীক মাৰি পেলাইছা, এতিয়া ক'ৰবাত মোৰ ল'ৰাৰো একো যেন হৈ নাযায়। হয় মা, তাইক ওলাই দিয়া ইয়াৰ পৰা, এনেও মই তাইক মোৰ ভনী বুলি নামানো। প্ৰিয়াই বৰ বিনতি কৰিল, কিন্তু কমলাই তাইৰ এখনো কথা নুশুনিল আৰু তাইক ঘৰৰ পৰা বাহিৰত ওলাই দিলে। ভোকত পিয়াহত প্ৰিয়া অকলে ৰাস্তাইদি খোজকাঢ়ি আছিল। হঠাৎ বহুত বৰষুণ আৰম্ভ হৈ গ'ল। তেতিয়াই ৰাস্তাত কোন পৰি আছেনো? প্ৰিয়া ওচৰত গৈ দেখিলে কি এজনী বৃদ্ধা মাইকী মানুহ পঢ়ি আছিল। তেওঁৰ হাতত কিছুমান পইচা আৰু এটা পুতলি আছিল। প্ৰিয়া যেনে তেনে সেই বৃদ্ধা মাইকী মানুহজনীক কিছুমান মানুহৰ সহায় লৈ হস্পিটেললৈ লৈ গ'ল। অলপ দেৰি পিছত, মই ইয়াতে কেনেকুৱাকৈ আহি গ'লো? মই আপোনাক লৈ আহিছো, বৃদ্ধা মাইকী মানুহজনী প্ৰিয়াক ধন্যবাদ জনাই ক'লে। পুত্ৰী, তোমাৰ বহুত বহুত ধন্যবাদ, তুমি মোৰ প্ৰাণ বচালা। ডক্টৰে মোক কৈছে কি তুমি ৰাতিৰ পৰাই ইয়াতে আছা। তোমাৰ মা দেউতা কি তোমাৰ বাবে অপেক্ষা কৰা নাই? বৃদ্ধা মাইকী মানুহৰ কথা শুনা পাই প্ৰিয়াৰ চকুপানী ওলাই আহিল আৰু প্ৰিয়া একোৱে নক'লে। বৃদ্ধ মাইকী মানুহজনীয়ে আকৌ সোধোতে প্ৰিয়া সকলো ক'লে আৰু ক'লে, আইতা, মোৰ কোনো ঘৰ নাই, মই ক'লে যাম। বৃদ্ধা মাইকী মানুহজনীয়ে প্ৰিয়াক সান্ত্বনা দিলে আৰু ক'লে, পুত্ৰী, সকলো ভাল হৈ যাব, তুমি এই পুতলিটো থৈ দিয়া। প্ৰিয়া পুতলিটো থৈ দিলে আৰু অলপ দেৰি পিছত সেই বৃদ্ধা মাইকী মানুহজনী তাৰ পৰা গুচি গ'ল। প্ৰিয়া খোজকাঢ়ি খোজকাঢ়ি গাঁৱৰ বাহিৰত আহি গ'ল আৰু এজোপা গছৰ তলত বহি সেই পুতলিটো খুলিলে। আৰু এটা কাম কৰোঁ, এই পুতলিটো খুলি দেখোঁ কি এইটোত কি আছে। প্ৰিয়া সেই পুতলিটো খুলি দেখিলে তো তাতে ধনিয়াৰ গুড়া আছিল। পাউডাৰ চাই, এয়া কি? এয়াতো ধনিয়া পাউডাৰ হয়, যদি এইটোত কোনো চিঙাৰা থাকিলে হয়, বৰ মন গৈ আছে চিঙাৰা খাবলৈ। এয়া কোৱাৰ লগে লগে সন্মুখত ঢেৰ চিঙাৰা আহি গ'ল। প্ৰিয়া তৎক্ষণাত থিয় হৈ গ'ল আৰু ক'লে, এয়া কেনেকুৱাকৈ হৈ গ'ল? মই যি ক'লো সেয়া মোৰ ওচৰত কেনেকুৱাকৈ আহি গ'ল? এবাৰ আকৌ কিবা কৈ চাওঁ, মোৰ বৰ বেয়া লাগিছে, মোৰ ওচৰত ঢেৰ পানী আৰু ফলৰ ৰস আহি যাওক। এয়া কোৱাৰ লগে লগে সন্মুখত ঢেৰ পানী আৰু ফলৰ ৰস আহি গ'ল। এয়া দেখি, আৰে, এয়াতো যাদুকৰী ধনিয়া পাউডাৰ হয়। আচ্ছা, সেইবাবে সেই আইতাই কৈ আছিল কি এতিয়া সকলো ভাল হৈ যাব। প্ৰিয়া ভগৱান আৰু সেই বয়সস্থ মাইকী মানুহজনীক ধন্যবাদ জনালে আৰু চমৎকাৰী ধনিয়া পাউডাৰৰ দ্বাৰা এটা ঘৰ আৰু প্ৰয়োজনীয় বস্তু বিচাৰিলে। যাদুকৰী ধনিয়া পাউডাৰে প্ৰিয়াক সকলো দি দিলে যি প্ৰিয়া খুজিছিলে। এদিনাখন, আজি মোৰ ওচৰত সকলো আছে, দেউতা ঠিকে কৈছিল, ভাল মানুহৰ লগত সদায় ভালেই হয়। প্ৰিয়া সেই যাদুকৰী ধনিয়া পাউডাৰৰ সহায়ত দুখীয়া আৰু দৰিদ্ৰ মানুহৰ সহায় কৰিল। এদিনাখন কিছুমান গাঁৱৰ মানুহ নিজৰ মাজত কথা পাতি কৈ আছিল, কয় নহয় যোনে আনৰ লগত বেয়া কৰে সিহঁতৰ লগত কেতিয়াও ভাল নহয়। এতিয়া চোৱা, আমাৰ গাঁৱৰ কমলাই নিজৰ সতীয়া জীয়াৰীৰ লগত কিমান বেয়া কৰিলে, আজি তাই নিজৰ ভুলৰ ফল পাই গ'ল। হয় ভাই, তুমি ঠিকে কৈ আছা,
সেইবাবেইতো আজি তাইৰ পুত্ৰৰ এনেকুৱা অৱস্থা, না খোজকাঢ়িব পাৰে আৰু বিছনাৰ পৰাও উঠিব নোৱাৰে। সেইবাবে কোনোবাই ঠিকে কৈছিল, ভগৱানৰ ঘৰত দেৰি হ'ব পাৰে কিন্তু এন্ধাৰ কেতিয়াও নহয়। এয়া শুনা পাই প্ৰিয়া সেই গাঁৱৰ মানুহৰ ওচৰত আহিল। খুৰা, মই প্ৰিয়া। কি হৈছে মোৰ ভাইটিৰ? আৰে পুত্ৰী প্ৰিয়া, তুমি কলে গুচি গৈছিলা? তোমাৰ সতীয়া ভাই মুন্না আৰু তাৰ মা দুয়োজনক ভগৱানে শাস্তি দিছে, এতিয়া তুমি তোমাৰ ঘৰলৈ উভতি আহা। এয়া শুনা পাই প্ৰিয়াৰ চকু পানী ওলাই আহিল আৰু তৎক্ষণাত নিজৰ ঘৰৰ পৰা সেই যাদুকৰী ধনিয়া পাউডাৰটো ল'লে আৰু আকৌ নিজৰ গাঁও, নিজৰ সতীয়া মা কমলাৰ ওচৰলৈ গ'ল। ঘৰত গৈ, মা তুমি মোক ইমান দূৰত কৰি দিলা, মোৰ ভাইটিৰ লগত ইমান ডাঙৰ দুৰ্ঘটনা হৈ গ'ল, কাবাক কৈ মোৰ ওচৰত এটা বাৰ্তাই পঠাই দিলা হয়, সেয়াতো মই গাঁৱৰ খুৰাৰ পৰা সকলো কথা শুনা পালো আৰু ইয়াতে আহি গ'লো। এয়া শুনা পাই কমলাৰ চকু পানী ওলাই আহিল আৰু কান্দি কান্দি ক'লে, পুত্ৰী মোক ক্ষমা কৰি দিয়া, মই তোমাৰ লগত বহুত অন্যায় কৰিছো, সেইবাবে চাগে ভগৱানে মোক এয়া শাস্তি দিছে। প্ৰিয়াই মাৰ চকু পানী মুচি দিলে আৰু নিজৰ হাতত সেই যাদুকৰী ধনিয়া পাউডাৰ ল'লে আৰু, সেই যাদুকৰী ধনিয়া পাউডাৰ তুমি মোৰ ভাইটিক ভাল কৰি দিয়া। প্ৰিয়াৰ এনেকুৱা কোৱাৰ লগে লগে মুন্না একদম ভাল হৈ গ'ল। কমলা মুন্নাক সুস্থ দেখা পাই কান্দিব ধৰিল আৰু প্ৰিয়াক সাৱটি ধৰিলে। অলপ দেৰি পিছত, পুত্ৰী এয়া যাদুকৰী ধনিয়া পাউডাৰ তোমাৰ ওচৰত ক'ৰ পৰা আহিল? প্ৰিয়া কমলা মাক সকলো কথা ক'লে কি কেনেকুৱাকৈ তাই এয়া যাদুকৰী ধনিয়া পাউডাৰ পালে। পুত্ৰী তুমি বৰ ভাল আৰু নৰম মনৰ হয়, সেইবাবে এয়া যাদুকৰী ধনিয়া পাউডাৰ তুমি পাইছা। তাৰ পিছত কমলা ভাল হৈ গ'ল আৰু প্ৰিয়াক নিজৰ পুত্ৰীৰ দৰে মৰম কৰা আৰম্ভ কৰিল। মুন্না, কমলা আৰু প্ৰিয়া সেই যাদুকৰী ধনিয়া পাউডাৰৰ দ্বাৰা দুখীয়া মানুহৰ সহায় কৰা আৰম্ভ কৰিল।